নমস্কাৰ। উমা স্পেইনে কৈছিল, মানুহৰ জীৱনত কিছুমান সংকটপূৰ্ণ সময় আহে, তথাপি আমি এইভাৱে সান্তনা লভিব পাৰোঁ যে সংগ্ৰাম যিমানেই কঠিন হ'ব, জয়লাভো সিমানেই গৌৰৱময়। প্ৰিয় দৰ্শক, নিউজ হেল্প প্লাছলৈ আপোনালোক সকলোকে স্বাগতম। আজি আমাৰ সৈতে উপস্থিত আছে নৱপ্ৰজন্মৰ এগৰাকী শক্তিশালী গল্পকাৰ, আমাৰ সকলোৰে চেনেহৰ জিন্তু গীতাৰ্থ। জিন্তু নমস্কাৰ, অনুষ্ঠানলৈ তোমাক স্বাগতম। হয় নমস্কাৰ। গতিকে আমি জিন্তুৰ গল্পবোৰ পঢ়ি আছোঁ আৰু নৱপ্ৰজন্মৰ যি কেইগৰাকী গল্পকাৰে খুব সুন্দৰকৈ গল্পৰ সাধনা কৰি আছে, তেখেতসকলৰ ভিতৰত জিন্তু গীতাৰ্থ অন্যতম। গতিকে জয়ে জয়তে জিন্তুলৈ আমি নিউজ হেল্প প্লাছৰ তৰফৰ পৰা শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিছোঁ। ধন্যবাদ জিন্তু। হয়, গতিকে আমি প্ৰথম অকণমান ঘৰুৱা কথা পাতি লওঁ। তোমাৰ জন্ম ক'ত হৈছিল? মোৰ জন্ম হৈছিল নলবাৰী জিলাৰ টিহুৰ পৰা অলপ ভিতৰলৈ পিপলিবাৰী গাঁৱত। আৰু প্ৰাথমিক শিক্ষা, মাধ্যমিক শিক্ষা ক'ত কেনেকৈ? মোৰ প্ৰাথমিক শিক্ষা বুলি ক'লে মই জাতীয় বিদ্যালয় হৰিবাংগাৰ ছাত্ৰ আছিলোঁ আৰু তাৰপিছত মাধ্যমিক শিক্ষা মই হৰিবাংগা হাইস্কুলৰ পৰা কৰিছোঁ 9-10 পৰৱৰ্তী পৰ্যায়ত। তাৰপিছত মই একাদশ দ্বাদশ শ্ৰেণী পঢ়িছোঁ আৰ্যভট্ট একাডেমী টিহুৰ পৰা আৰু তাৰপিছত মই কটনলৈ আহিছিলোঁ। আৰু এতিয়া কি কৰা হৈছে কটনত? কিমান পঢ়া শুনা, কিমান আগবাঢ়িলে কটনত? কটনৰ পৰা মই গ্ৰেজুৱেশ্যন কৰিলোঁ, তাৰপিছত এতিয়া অলপতে মই MA ফাইনেল পৰীক্ষা দিছোঁ। মই এডুকেশ্যন ডিপাৰ্টমেণ্টৰ শিক্ষা বিষয়। আৰু হয়, আৰু এই মুহূৰ্তত আমি তোমাৰ শ্ৰদ্ধাৰ মা দেউতা তেখেতসকলৰ নামটো জানিলোঁ। হয়, মোৰ দেউতাৰ নাম শ্ৰী অনন্ত ঠাকুৰীয়া আৰু মাৰ নাম মণিকা ঠাকুৰীয়া। আৰু ঘৰত আৰু সদস্য? ঘৰত মা দেউতা আৰু মই। গতিকে আমি অনুষ্ঠানটোৰ জৰিয়তে তোমাৰ শ্ৰদ্ধাৰ মা দেউতালৈ আমি শ্ৰদ্ধাৰ প্ৰণাম জনাইছোঁ। আপোনালোকে যদি আমাৰ অনুষ্ঠানটো চাই আছে, আমাৰ শ্ৰদ্ধা গ্ৰহণ কৰিব। হয়, তাৰপাছত জিন্তু, এই যে গল্প লিখি আছা ইমান সুন্দৰকৈ, আমি জানো যে তুমি সৰু সুৰাকৈ অনুবাদৰ কামো কৰি আছা, নহয় জানো? আৰু আমি আশা কৰিম, যিহেতু আমাৰ অসমীয়া সাহিত্যত অনুবাদৰ ক্ষেত্ৰখন অকণমান দুৰ্বল তুলনামূলকভাৱে, গতিকে তোমালোকৰ দৰে প্ৰতিভাবোৰ যদি ওলাই আহে আৰু যদি অনুবাদৰ কামত যদি হাত দিয়ে, মই ভাবোঁ যে আমাৰ অসমীয়া সাহিত্যৰ অনুবাদৰ ক্ষেত্ৰখনো চহকী হ'ব। তুমি সুন্দৰকৈ কৰি যোৱা গল্পৰ মাজে মাজে অনুবাদৰ কামবিলাকো তুমি কৰি যোৱা। হয়, এই যে লেখা মেলাৰ প্ৰতি আগ্ৰহটো কেতিয়া আহিল তোমাৰ? লেখা মেলা মানে মই একদম সৰুতেই দুই এটা পদ্য লিখিছিলোঁ। ডাঙৰ হ'লা নেকি? কিমান সৰুতে? প্ৰথম শ্ৰেণী, দ্বিতীয় শ্ৰেণীত থাকোঁতে। আৰু সেইবিলাক মোৰ মনত আছে, মোৰ দেউতাই তেতিয়া গুৱাহাটীত অটো চলাইছিলে, মই তেতিয়া জাতীয় বিদ্যালয়ত পঢ়োঁ আৰু দেউতাই 10-15 দিনৰ মূৰে মূৰে ঘৰলৈ যায় আৰু মই যেতিয়া সেই পদ্যবিলাক লিখোঁ দেউতাৰ হাতত পঠিয়াই দিওঁ আৰু দেউতাই কোনোবা নহয় কোনোবা এখন বাতৰি কাকতত দি থৈ আহে। আৰু মোৰ মনত আছে হয়তো দৈনিক অসমত ওলাইছিল, দৈনিক বাতৰিটো হয়তো ওলাইছিল শিশু পৃষ্ঠাত দুই এটাত, সিমানখিনিলে মনত আছে পদ্য লিখা দুই এটা। খুব ভাল লাগিলে কথাটো যে দেউতাক পুনৰবাৰ আমি শ্ৰদ্ধা জাচিছোঁ যে তোমাৰ দেউতাই অট' চলাই জীৱন নিৰ্বাহ কৰে, নহয় জানো তেতিয়া? হয় হয়, গতিকে তুমি দেউতাৰ হাতত পদ্যটো দি পঠোৱা আৰু দেউতাই, তুমি কৈছাই যে 15-14 দিন 15 দিনৰ মূৰত ঘৰলৈ যায়, তুমি তোমাৰ হাতত তোমাৰ দেউতাৰ হাতত পদ্যটো দি পঠোৱা, কোনোবা বাতৰি কাকতত ওলাই, গোটেই কথাখিনি মোৰ দৃশ্যটো মোৰ চকুৰ আগত ভাঙি আহিছে, মানে খুব ভাল লাগিছে মোৰ। হয়, তাৰপিছত এই যে লেখা মেলা বা জীৱনৰ বাটত আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত মা দেউতাৰ কেনেকুৱা ধৰণৰ অৰিহণা তোমাৰ প্ৰতি? এইটো ক'ব লাগিব, মই সৰুৰ পৰাই খুব কিতাপ পঢ়িছিলোঁ আৰু মোৰ মা এখন জাতীয় বিদ্যালয়ৰে শিক্ষয়িত্ৰী আছিলে আৰু মোৰ মনত আছে দেউতাই যেতিয়া গুৱাহাটীৰ পৰা যায়গৈ ঘৰলৈ তেতিয়া কিতাপ লৈ যোৱা আছিলে আৰু মোৰ এনেকুৱা মোৰ মায়ে কিছুমান অভ্যাস গঢ় দিছিলে, যেতিয়া মই পূজালৈ যাওঁ বা সভালৈ যাওঁ তেতিয়া বাকী ল'ৰা ছোৱালীবিলাকক পুতলা কিনি দিয়ে কিন্তু মোক কিতাপ কিনি দিছিলে, মোৰ সিমান কিনিলে চাগৈ। আৰু তেতিয়া শিশু আলোচনী কিছুমান পঢ়িছিলোঁ, ৰংমন পঢ়া মনত আছে, সঁফুৰা পঢ়া মনত আছে আৰু মই চতুৰ্থ শ্ৰেণীত বৃত্তি পাইছিলোঁ যিটো চৰকাৰী জলপানী, সেই বৃত্তিটো পাওঁতে আমাৰ জাতীয় বিদ্যালয়ৰ পৰা যিটো সম্বৰ্ধনা জনাইছিল তেতিয়া মোৰ এতিয়া মনত আছে, তেতিয়া মই কিতাপ উপহাৰ পাইছিলোঁ এজন ঈশ্বৰৰ সন্ধানত, আৰু মই ক্লাছ 5-তে সেইখন পঢ়িছিলোঁ আৰু
তারপিছতে মই অসীমত যাৰ হেৰাল সীমা পঢ়িছিলোঁ। তাৰপিছত অসীমত যাৰ হেৰাল সীমা পঢ়াৰ সময়ত তোমাৰ বয়স কিমান আছিল? মই ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ আছিলোঁ। ষষ্ঠ শ্ৰেণীত জানো অসীমত যাৰ হেৰাল সীমাখন পঢ়া উচিত? আচলতে চাগে অনুচিত, কিন্তু আৰু এটা কথা, উচিত অনুচিত কোৱা নাই, কিন্তু আমাৰ বহু যিসকলৰ মানে লেখাৰ প্ৰতি বা পঢ়া শুনাৰ প্ৰতি খুব বেছি আগ্ৰহ আছে তেওঁলোকে ঠিক সিমান সময়ৰ পৰাই অসীমত যাৰ হেৰাল সীমা পঢ়িছিলে। কাৰণ মই এই কথাটো মই এইকাৰণেই ক'ব পাৰিছোঁ যে মোৰ দাদা শ্ৰদ্ধাৰ ডাক্তৰ ৰূপ কুমাৰ নাথ ইউৰোলজিষ্ট, তেখেতেও পঞ্চম ষষ্ঠতেই অসীমত যাৰ হেৰাল সীমা পঢ়িছিলে। গতিকে আমি এই অনুষ্ঠানটোৰ জৰিয়তে আমি অসীমত যাৰ হেৰাল সীমা সেইখন মানে বহু পঠিত অসমীয়া সাহিত্যত বহু পঠিত সেই উপন্যাসখনক আমি পুনৰবাৰ স্মৰণ কৰিছোঁ, নহয় জানো? গতিকে আমাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে কিতাপখন পঢ়িছিলে বা ছাত্ৰ ছাত্ৰীৰ পৰা আৰম্ভ কৰি বয়োজ্যেষ্ঠলৈকে সকলোকে কল্পনাৰ জগত এখনত মানে বুৰাই ৰাখিব পৰা অন্যতম এখন উপন্যাস, নহয় জানো? গতিকে আমি কাঞ্চন বৰুৱাদেৱকো আমি এই অনুষ্ঠানটোৰ জৰিয়তে আমি শ্ৰদ্ধাৰে স্মৰণ কৰিছোঁ, নহয় জানো? হয়, মোৰ মনত পৰিছে সেইখিনি সময়তে, কিন্তু মই দেখিছিলোঁ চাগে মোৰ মা মানে অকণমান অগ্ৰণী ভূমিকা লোৱা আছিলে সেই অঞ্চলটোত। কাৰণ মোৰ মনত নপৰে যে সেইখিনি সময়ত সেই অঞ্চলত এনেকুৱা কোনোবা গৃহিণী আছিল নে যিয়ে মাহেকীয়াকৈ আলোচনী ৰাখিছিল, কিন্তু মই দেখিছিলোঁ মোৰ মায়ে প্ৰিয় সখী ৰাখিছিলে, নন্দিনী ৰাখিছিলে মাহৰ মূৰত। আৰু মোৰ এতিয়া ভাবিলে আচৰিত লাগে মানে, আৰু মোক পঢ়িবলৈ নিদিছিলে আৰু মই লুকাই লুকাই পঢ়িছিলোঁ, মনত আছে। আৰু কিছুমান বস্তু থাকি যায় মানে, মই তেতিয়াই নন্দিনীত এখন উপন্যাসিকা পঢ়িছিলোঁ, ক্ৰিচেণ্টিমা মাজিও ৰঙীন বুলি, মোৰ সেইখন মনত থাকি গৈছে। খিৰিকী বুলি এটা গল্প পঢ়িছিলোঁ, কাৰ গল্প মোৰ মনত নাই, কিন্তু সেই গল্পটো মোৰ মনত থাকি গৈছে। কিন্তু সেইবিলাক মই ক্লাছ ছিক্স ছেভেন মানত থাকোঁতেই পঢ়া। আৰু তাৰপিছত খিৰিকী গল্পটোৱে তোমাৰ ওপৰত প্ৰভাৱ পেলাইছিলে নেকি? মই ভাল পাইছিলোঁ পঢ়ি পেলাই গল্পটো। তাৰপিছত নন্দিনীতেই পঢ়া মোৰ মনত আছে। আৰু তাৰপিছত লাহে লাহে কিতাপবিলাক পঢ়িবলৈ আৰম্ভ কৰিছিলোঁ। আৰু সেই সময়ত আছুৱে কিছুমান অনুষ্ঠান পাতিছিলে, তৰ্ক প্ৰতিযোগিতা, সাহিত্যৰ যিবিলাক প্ৰতিযোগিতা, সেইবিলাকত অংশগ্ৰহণ কৰিছিলোঁ, পুৰস্কাৰ পাইছিলোঁ, তেনেকৈ অলপ কিতাপ পঢ়া হৈছিলে। কিন্তু সেই লেখাটো কিন্তু তেতিয়া নাছিলে, আৰু সৰুতে যি পদ্য লিখিছিলোঁ লেখাটো কমি গৈছিলে, কিন্তু সেইখিনি সময়ত অলপ পঢ়িছিলোঁ। কিন্তু এনেকুৱা নহয় যে বহুত পঢ়িছিলোঁ, কাৰণ আমি যিটো মই যিখন ঠাইৰ পৰা আহিছোঁ তাত যিজন ল'ৰাই ষষ্ঠ শ্ৰেণীত যে অসীমত যাৰ হেৰাল সীমা পঢ়িছে সেইজন ল'ৰাই কম পঢ়িছে বুলি ক'লে আমি কেতিয়াও বিশ্বাস নকৰোঁ, নহয় জানো? পঢ়া হৈছে তোমাৰ যথেষ্ট। আৰু এই যে গল্প কেতিয়া তোমাৰ কেতিয়া হাত দিলা তুমি গল্পত, সেইটো এক কথা ক'বলৈ হ'লে আৰু অকণমান কথা কৈ ল'ব লাগিব। মই এবাৰ এনেকৈ উপহাৰ পোৱা এখন কিতাপ আছিলে ৰাগ মালকো, সেইখন উপন্যাস পঢ়িছিলোঁ। সেই উপন্যাসখন পঢ়িছিলোঁ যদিও তাৰ বহু পিছত মই আৰু এখন উপন্যাস পঢ়িছিলোঁ দেউলাংখুই, সেইখন মই স্কুলৰ লাইব্ৰেৰীৰ পৰা আনি পেলাই পঢ়িছিলোঁ। আৰু দেউলাংখুই পঢ়ি পেলাই অভিভূত হৈছিলোঁ। তাৰপিছত মই ৰীতা বাইদেউৰ বাকী কিতাপবিলাক আনি আনি পঢ়িছিলোঁ। তাৰপিছত যেতিয়া মই একাদশ দ্বাদশ শ্ৰেণীত আছিলোঁ, তেতিয়া আমাৰ যিটো মই প্ৰাইভেট স্কুলত পঢ়িছিলোঁ তাত ফোন এলাউ নাছিলে, ঘৰত আছিলে। আৰু তেতিয়া মই প্ৰথম ফেচবুক খুলি পেলাই ৰীতা বাইদেউৰ এটা পেজ আছিলে, মই সেই পেজটো ফ'ল' কৰিছিলোঁ। আৰু তাত আধাৰশিলা বুলি এটা অনুষ্ঠানৰ পৰা কিছুমান কিতাপ ওলোৱাৰ খবৰ আহিছিল, আৰু মই নাজানো কিয় তাত ভালেকেইখন কিতাপ আছিল, কিন্তু মোক বুদ্ধজয়া নাম এটা আকৰ্ষণ কৰিছিল আৰু মই প্ৰথম বুদ্ধজয়াখনে আনি পেলাই পঢ়িছিলোঁ। তাৰপিছত সেইখন পঢ়ি পেলাই মই ইমানেই অভিভূত হৈছিলোঁ, মোৰ এতিয়াও মনত আছে, মোৰ মায়ে মানে দুপৰীয়া পাচলি কাটি থাকে ভাত ৰান্ধিবৰ কাৰণে, আৰু মই সেইখনৰ পৰা নি পেলাই মই আওৰাই আওৰাই পেলাই মাক শুনাই থাকোঁ, মানে বহুতবাৰ ৰিপিটেডলি তিনি চাৰিবাৰ পঢ়িছোঁ। তাৰপিছত মই গীতালিবাৰ কিতাপ বিচাৰি বিচাৰি পেলাই পঢ়িছিলোঁ। গতিকে বুদ্ধজায়াৰ যিগৰাকী সৃষ্টিকৰ্তা গীতালি বৰা বাইদেউক আমি এই অনুষ্ঠানটোৰ জৰিয়তে আমি মনত পেলাইছোঁ। গীতালিবা, আপুনি যদি আমাৰ অনুষ্ঠানটো চাই আছে, গীতাৰ্থৰ যিটো গীতাৰ্থৰ ইমান শুভেচ্ছামূলক কথাখিনি আপুনি শুনিছেই, হয় যে এনেকুৱা বহু যুৱক যুৱতীক আপোনাৰ লেখাই আচ্ছন্ন কৰি ৰাখিছে সাম্প্ৰতিক সময়তো। গতিকে আমি এই অনুষ্ঠানটোৰ জৰিয়তে আপোনাক বহুত বহুত শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিছোঁ, নহয় জানো? হয়। তাৰপিছত তাক পঢ়াই পঢ়ি পঢ়ি শুনোৱা তুমি, হয়। তাৰপিছত গীতালিবাৰ কিতাপবোৰ তোমাৰ প্ৰিয় হৈ পৰিলে? বহুত বেছি প্ৰিয়, গল্প পঢ়ি বেছি ভাল পালোঁ আচলতে উপন্যাসতকৈ। তাৰপিছত মই কটনলৈ আহিলোঁ আৰু তাৰপিছত মই এদিন তেখেতৰ লগত মই হেৰি হৈছিলোঁ, ফেচবুকত কানেক্টেড হৈছিলোঁ। তাৰপিছত মই তেখেতক এদিন লগ কৰিবলৈ গৈছিলোঁ আৰু তাৰপিছত
মজে প্রথম প্রথম কিন্তু মই গল্প লিখিছিলো কটনত কটনত আমি অহার পিছতে নবীনে এটা থিতাতে লিখা গল্প প্রতিযোগিতা পাতিছিল মই সেই গল্প প্রতিযোগিতাটোত অংশগ্রহণ করেছিলো আর তার থিমটো দিছিলে গাঁও গাঁৱৰ পটভূমিত সবেই গল্প মই এটা গাঁৱৰ পটভূমিত গল্প এটা লিখিবলৈ এটা পেৰাগ্ৰাফ লিখি পেলাই কাটি দিছিলোঁ কাটি পেলাই মই দেৱদাসী চৰিত্ৰ এটাক লৈ পেলাই গল্প লিখিছিলোঁ লিখিছিলোঁ কাৰণ হয়তো যেতিয়া মোৰ মাজত এইটো সোমাই আছিলে মই বুদ্ধজায়া পঢ়িছিলোঁ নিৰৱধি নৰাঞ্জনা পঢ়িছিলোঁ সেই বস্তুবিলাক হয়তো মোৰ মাজত সোমাই আছিলে আৰু মই ভবা নাছিলোঁ যে মই গল্প প্ৰযোজনীটোত পাম তাৰ পৰা কমেও 4 মাহমানৰ মূৰত ফলাফল দিছিলে আৰু মই মানে প্ৰথম স্থান পাইছিলোঁ গল্প প্ৰযোজনীটোত তাৰপিছত মই খুব এটা সুন্দৰ প্ৰাপ্তি তোমাৰ কাৰণে ক'বলৈ গ'লে বা নিজৰ আত্মবিশ্বাস বঢ়োৱাৰ কাৰণে নবীনে সেই বস্তুটো কৰিছিলে তাৰপিছত মই গল্প লৈ পেলাই প্ৰথম কিন্তু মই গীতালি বাকী দেখুৱাবলৈ গৈছিলোঁ গল্প লৈ পেলাই এইটো 2016 চনৰ কথা আৰু 2016 চনৰ পৰা মই গল্প দেখুৱাই দেখুৱাই একেটা গল্প মই গীতালি বাই ভাল পালে নে বেয়া পালে তোমাৰ কাৰণ গীতালি বাই সহজতে কাকো সহজতে লেখা এটা ভাল পাওঁ বুলি নকয় খুব শক্তিশালী সমালোচক আচলতে খুব বেয়া সমালোচক মানে একদম সাংঘাতিক কাৰা সমালোচক খুব কঠোৰ সম্পাদক এগৰাকী আৰু হয় তেখেতে বহুত মৰম কৰে কিন্তু মোৰ এইটো কথা মই চাগে কৈছো নে নাজানো এইটো পিছৰ কথা মানে মই 2016ত দিছিলোঁ গল্প মোৰ গল্প বহুতবাৰ ৰিজেক্ট হৈছিলে আৰু প্ৰথম গল্প ওলাইছিলে 2018 মাৰ্চত কিন্তু তাৰ পিছতো দীৰ্ঘ কিমান বছৰ দিবলগীয়া হৈছিলে গল্প কিন্তু তাৰ পিছতো আকৌ এবাৰ এটা ঘটনা হৈছিলে মইতো কোৱা নাই গতো এইটো চাগে 2019ৰ কথা হ'ব মানে ইতিমধ্যে মোৰ গল্প বাকী আলোচনীবিলাকতো ওলাইছে গৰখীত হওক হাতৰিত হওক তাৰপিছত প্ৰকাশৰ চাগে নতুনৰ ইছ্যু এটা নতুনৰ সংখ্যা এটাৰ কাৰণে গল্প বিচাৰিছিলে মই গল্প এটা লিখি পেলাই লৈ গৈছিলোঁ আৰু মোৰ মনত আছে আধা পঢ়াৰ পিছত গল্পটো 1 পৃষ্ঠামান 1.5 পৃষ্ঠামান পঢ়াৰ পিছত গীতালি বাই গল্পটো এনেকৈ দিবলৈ গৈছিলে এইটো কি লিখি আনি চাওঁ তেওঁৰ মানে প্ৰচণ্ড খং উঠিছিলে যে ইমান মানে বেয়া গল্প এটা মই কিয় লিখিম আৰু তাৰপিছত তাৰ কিন্তু মই 10 দিনৰ ভিতৰতে এটা গল্প লিখি পেলাই দিছিলোঁ গতিকে ওলাই গৈছিলে গতিকে সেই যে উচিত উত্তৰটো তুমি পালা সেইখিনি সময়ত নহয় জানো গতিকে তোমাৰ ভিতৰত আকৌ এটা শক্তিশালী মানুহৰ জন্ম হ'ল নহয় জানো গতিকে সেইটোক যদি ভাল গল্প বুলি তেখেতে সামৰি থলেহেঁতেন দায়িত্বটো সিমানতে থলেহেঁতেন তেতিয়াহ'লে তোমাৰ ভিতৰৰ সেই শক্তিশালী মানুহজন সৃষ্টি নহ'লেহেঁতেন নহয় জানো এনেকুৱা কথা গতিকে তাৰ বাবে তুমি গীতালি বাক ধন্যবাদ নিশ্চয় দিছা দিব লাগিব কাৰণ আৰু তেখেতে নৱপ্ৰজন্মৰ যুৱক যুৱতীসকলক লেখক লেখিকাসকলক উলিয়াই অনাৰ ক্ষেত্ৰতো যথেষ্ট পদক্ষেপ গ্ৰহণ কৰে আমি জানো হয় তেনেকুৱা হয় তাৰপাছত আৰু অকল গীতালি বা হয় মই গীতালি বা মই নিজেই বেছিকৈ দেখুৱাইছোঁ মই কিন্তু বাকীখন আলোচনীটো এইটো পাইছোঁ হাতৰিত যেতিয়া মই গল্প দিওঁ তেতিয়াও অতুনদাৰ লগত একেলগে বহি পেলাই গল্পটো তেওঁ ডিছকাছ কৰে বা যদি হেৰি থাকে মাতি পঠিয়াই যে এইটো ঠিক কৰিবলগীয়া আছে আৰু গৰিয়সীত গল্প ওলোৱাটো এটা আমোদজনক কথা আছিলে কথাটো এনেকুৱা আছিলে আমি জানো মণিকা দেৱী বা তেওঁ যিখন স্কুলত কাম কৰে আমাৰ কটনৰ পৰা ওচৰত হয় আৰু আমি মই প্ৰায়ে তেওঁ খুব মৰম কৰে গল্পকাৰ মণিকা দেৱী আৰু তেওঁ প্ৰায়ে মোক মাতে মই কলেজৰ পৰা সুন্দৰ মনৰ এগৰাকী খুব মৰমীয়াল আৰু নতুনসকলক উৎসাহ দিয়াৰ ক্ষেত্ৰত খুব তেখেতে অৰিহণা আছে ক'বলৈ গ'লে আমি এই অনুষ্ঠানটোৰ জৰিয়তে মণিকা দেৱী সেইগৰাকী শক্তিশালী গল্পকাৰকো আমি মনত পেলাইছোঁ আপুনি সুন্দৰকৈ আপোনাৰ গল্পৰ সৃষ্টি এই ক্ষেত্ৰখনত আগুৱাই যাওক আমাৰ নিউজ হেল্প প্লাছৰ পৰা বহুত বহুত শুভেচ্ছা আৰু শুভকামনা আপোনাক জনাইছোঁ হয় তাৰপিছত তাৰপিছত তেতিয়া মই মণিকা বাক কেতিয়াবা লগ কৰিবলৈ যাওঁ মোৰ ক্লাছ শেষ হয় আৰু 12 ক্লাছ শেষ হয় এনেকুৱা এদিন লগ কৰিবলৈ যাওঁতে বায়ে ক'লে গৰিয়সীলৈ যাম মোৰ গল্প এটাৰ হেৰি আছে তুমি যাবা নেকি মই বোলো বোলক যাব পাৰোঁ তাৰপিছত আমি গ'লোঁ একেলগে গৈ পেলাই তেতিয়া গৰিয়সীৰ সহযোগী সম্পাদক অংকুৰদা আছিলে আৰু মণিকা বাই অংকুৰ ডেকা মণিকা বাই চিনাকি কৰি দিলে এই জিন্তু গীতাৰ্থ নতুনকৈ গল্প লিখে অংকুৰদাই মানে খুব উৎসাহ দেখুৱালে দাদাই তেওঁ ক'লে তোমাৰ গল্প পঢ়িছোঁ নহয় তুমি এবাৰ কটনত হেৰি পাইছা নহয় মানে গল্পত পুৰস্কাৰ পাইছা মই বোলো কৈছে তুমি হেৰি কৰিবাচোন গল্প এটা দিবা ইয়াৰ পিছত যিটো গল্প লিখা আমাক দিবা
তার তিনি মাহমান পিছত মই গল্পটা লিখি পেলাই দিলোগে আৰু সেইটো গৰিয়সীত ওলাল তেনেকৈয়ে মোৰ গৰিয়সীত লিখা আৰম্ভ হৈছিলে তেনেকৈয়ে তাৰপিছৰ পৰা গল্প লিখি আছোঁ গতিকে সেই স্কুলত প্ৰাথমিক পৰ্যায়ত পদ্য লিখা ল'ৰাজনে আজি খুব সুন্দৰ সুন্দৰ গল্প লিখি আছে ইতিমধ্যে তোমাৰ গল্প কিতাপ এখনো প্ৰকাশ পাইছে হ'বলা হয় 2020ত পাইছে নামটো ছবিৰ ভ্ৰম ভ্ৰমৰ ছবি ছবিৰ ভ্ৰম ভ্ৰমৰ ছবি পাঁচজন্য উলিয়াইছে গতিকে কোনোবা ব্যক্তিয়ে যদি কিতাপখন এতিয়া সংগ্ৰহ কৰিব বিচাৰে ক'ৰ পৰা সংগ্ৰহ কৰিব পাৰিব পাণবজাৰৰ বহুকেইখন বিপণীত আছে পাঁচজন্যত পাব বৰ্ণত পাব চাইণ্টিয়া আছে আমাজনতো আছে শেহতীয়াকৈ যদি কোনোবাই প্ৰত্যক্ষভাৱে তোমাৰ লগত যোগাযোগ কৰিব বিচাৰে তেনেকুৱা কিবা নম্বৰ এটা আমি দিব পাৰোঁ নেকি প্ৰত্যক্ষভাৱে দিলে মই মোৰ নিজৰ যিটো ৰাজহুৱা নম্বৰ সেইটোৱে দি দিব লাগিব সেইটো মই দি দিব পাৰোঁ 9365450821 আকৌ এবাৰ কৈ দিছোঁ 9365450821 হয় খুব সুন্দৰ গতিকে আমাৰ দৰ্শকৰ মাজত কোনোবা ব্যক্তিয়ে যদি জিন্তু গীতাৰ্থৰ লগত যোগাযোগ কৰিব খোজে এই নম্বৰটোত আপোনালোকে নিশ্চয় যোগাযোগ কৰিব পাৰিব আৰু মনৰ কথা পাতিব পাৰিব নহয় জানো হয় হয় কাৰণ আমি যিমানেই কথা পাতিম আমাৰ বিষয়বোৰ উন্মোচন হৈ গৈ থাকিব নহয় জানো সমসাময়িক তোমাৰ যিখিনি যিসকলে গল্প লিখি আছে তেওঁলোকেও তোমাৰ সৈতে কথা পাতিব পাৰে নহয় জানো হয় এতিয়া আমি জানো যে তুমি অনুবাদৰ কামো যথেষ্টখিনি কৰি আছা নহয় জানো গতিকে এই অনুবাদ কৰাৰ এই নিচাটো কেতিয়া আহিল তোমাৰ মনলৈ অনুবাদ কৰাৰ কথা কেতিয়াও আচলতে ভবা নাছিলোঁ অনুবাদ কৰাৰ কথাটো কেনেকৈ আহিল সেইটো কথা ক'বলৈ গ'লে আকৌ মই গীতালি বা আৰু ৰীতা বাইদেউৰ কথাই ক'ব লাগিব মই এদিন মোৰ মনত আছে কটনত ক্লাছ কৰি উঠি পেলাই আমি চাহ খাবলৈ সোমাইছোঁ সেইমতে গীতালি বাই ফোন কৰিছে জিন্তু তুমি ক'ত আছা মই ক'লোঁ কলেজত আছোঁ তুমি লগৰ কোনোবা ইংৰাজী জনা আৰু যদি কোনোবা আছে তুমি লৈ পেলাই অফিচলৈ আহা অলপ অনুবাদৰ কাম আছে মই গ'লোঁ আৰু তেতিয়া ব্ৰহ্মপুত্ৰ সাহিত্য উৎসৱৰ কাম চলি আছিলে তাৰপিছত তাত কামটো আছিলে যে আমি অসমীয়া লেখকসকলৰ একোটা প্ৰফাইল বনাব লাগে ইংৰাজীত বনাব লাগে আৰু অসমীয়াত বনাব লাগে সেই কামটো কৰিলোঁ তাৰপিছত মোক সুধিলে নিউজ লিখি পাইছা মই বোলো মই কেতিয়াও নিউজ লিখা নাই ক'লে যে ইয়াতে এটা লিখাচোন মই তাতে বহি পেলাই নিউজ এটা লিখিলোঁ তাৰপিছত চাই পেলাই তাৰপিছত গীতালি বাই মিহিৰ ওচৰলৈ লৈ গ'ল মিহিতাক দেখুৱালে মিহিতাক ক'লে হৈ যাব তুমি কাইলৈ পৰা আহি যাবা তাৰপিছত তেনেকৈ ব্ৰহ্মপুত্ৰ সাহিত্য উৎসৱত কৰিলোঁ তাৰপিছত গুৱাহাটী গ্ৰন্থমেলাত কৰিলোঁ তাৰপিছৰ পৰা প্ৰকাশন পৰিষদৰ বা প্ৰকাশ আলোচনীত মুকুতা আলোচনীত কিছুমান অনুবাদৰ এছাইনমেণ্টৰ কাম থাকিলে কৰিছোঁ আৰু তাৰপিছত তেনেকৈ কৰি থাকোঁতেই মই মোৰ একাডেমিকছত নিজৰ ডিপাৰ্টমেণ্টতো কিছুমান কাম কৰিবলৈ দিলে তেনেকৈ তেনেকৈ অনুবাদৰ কাম কৰা হৈছিলে খুব সুন্দৰ তুমি খুব সুন্দৰ এই যিটো তুমি সাহস গোটাইছা অনুবাদৰ সাহসটো গতিকে এটা খুব সুন্দৰ কথা গতিকে মই ভাবোঁ যে তুমি খুব সুন্দৰকৈ এই ক্ষেত্ৰটোত আগুৱাই যোৱা নাজানে আৰু আমি এইটো কথাও আমি জানো যে গুৱাহাটীৰ এই যে তোমাৰ যাত্ৰা গুৱাহাটীত আহি যাত্ৰা সেই যাত্ৰাটো তোমাৰ কাৰণে বৰ মসৃণ নহয় নহয় জানো যথেষ্ট উখুৰা মুখুৰা আমি এইটো কথাও জানো যে তুমি নিজৰ খৰচ নিজে উলিয়াবৰ কাৰণে তুমি টিউচনো কৰা নহয় জানো গতিকে সেয়া এটা খুবেই ভাল কথা যে নিজৰ মা দেউতাক মা দেউতাৰ পৰা তুমি যে পইচাখিনি অনা নাই তুমি নিজৰ খৰচটো নিজে উলিয়াইছা গতিকে এই কথাটো বহু আমাৰ যুৱক যুৱতীৰ কাৰণে প্ৰেৰণাৰ উৎস হ'ব পাৰে সাহসৰ কাহিনী হ'ব পাৰে গতিকে মই আমাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে যুৱক যুৱতীয়ে এই অনুষ্ঠানটো চাই আছে মই তোমালোকক অনুৰোধ কৰিম যে নিজৰ অভিভাৱকৰ পৰা তোমালোকে যেতিয়া যদি পাৰা যে নিজৰ খৰচটো নিজে উলিয়াব পাৰা যদি তেনেকুৱা এটা তোমালোকৰ সাহস আহে সেই সাহসটো একেবাৰে আদৰণীয় নহয় জানো হয় গতিকে তোমালোকে চেষ্টা কৰিবা নিজৰ মা দেউতাক তোমালোকে ছাপৰ্ট দিবা যাতে তোমাৰ মা দেউতাই প্ৰাপ্তিৰ মিচিকি হাঁহি এটা মাৰিব পাৰে নহয় জানো হয় মোৰ সন্তানটো এয়া মোৰ সন্তান মোৰ সন্তানৰ পৰা মই জীৱনত শান্তি বিচাৰিছোঁ আৰু সেইটো মই পাইছোঁ নহয় জানো হয় ৰঘুনাথ চৌধুৰীদেৱৰ মোৰ এটা কবিতাৰ কলি এটা মনত পৰিছে মালতীত কৰে জাতিষ্কাৰ কৰে পুষ্প পৱন খনি ইচ্ছা হয় হওঁ পুৱতী অৰুণ জেউতি চৰাও নিতৌ নতুন দেউ নিৰমল হিয়াত চিকুণ প্ৰেম নিয়ৰৰ পানী জিন্তু গীতাৰ্থৰ এটা সদনাম নে বদনাম মই নাজানো এইটো সদনামেই হ'ব নে বদনামেই হ'ব জিন্তু গীতাৰ্থ এগৰাকী খুব দুৰ্ধৰ্ষ প্ৰেমিক বুলি আমি
আহুকানে পহুকানে আমি শুনা পাইছোঁ। এইটো কথা কিমান সত্য? এই এই বদনামটো নে সদনাম মই নাজানো, এইটো কিমান সত্য কিমান অসত্য? সত্য অসত্য ক'ব নোৱাৰিম, কিন্তু এটা অভিজ্ঞতাৰ কথা কওঁ। মই মাত্ৰ বিভাগটোৰ কথা নকওঁ যিহেতু প্ৰাতিষ্ঠানিক কথা, কিন্তু এনেকুৱা হৈছিলে মোৰ যিটো বিভাগ সেইটো বিভাগৰ একদম সমান্তৰাল বিল্ডিংটোৰ একে ফ্ল'ৰত আৰু এটা বিভাগৰ নতুনকৈ সোমোৱা অধ্যাপিকা এগৰাকী মোৰ মৰমৰ বা আছিলে। তেওঁ মোক খুব মৰম কৰে ভায়েক হিচাপে, তেওঁ এতিয়া নাই বাৰু। আৰু তেতিয়া এনেকুৱা হয় তেওঁলোকৰ ডিপাৰ্টমেণ্টত মানে যেতিয়া আমাৰ ব্ৰেক টাইম হয় তেওঁ খাবৰ সময়ত মোক প্ৰায় মাতি দিয়ে, যোনটো তুমি যদি আছা আহা খোৱা আহি একেলগে খাওঁ, এনেকুৱা হৈছিলে। তাৰপিছত তাৰ কেইদিনমান যোৱাৰ পিছত তেওঁৰ একেলগৰ সহকৰ্মী এগৰাকী আহি পেলাই সুধিলে তোমাৰ ওচৰলৈ যে ল'ৰাটো আহি থাকে কোন হয়। তেওঁ ক'লে যে মোৰ ভাইটি হয়, আমাৰ ইয়াৰ এডুকেশ্যন ডিপাৰ্টমেণ্টত কিয় উঠিলে? কৈছে নহয়, এই আমাৰ ডিপাৰ্টমেণ্টৰ ইহঁত তিনিজনী ছোৱালী যে, ইহঁতে তিনিজনী ছোৱালী সদায় আহি পেলাই ইয়াত ৰখি থাকে। মই ইহঁতক সুধিলোঁ কিয় ৰখি থকা, ইহঁতে ক'লে বোলে এই মেমৰ ওচৰত যে ল'ৰাটো আহে সেইটো ল'ৰাটোক চাবলৈকে আহ মানে। আহিবতো ইমান সুন্দৰ পদুমৰ পাহিৰ কল পাহিৰ নিচিনা চকুজুৰি, চেলাৰি তুমি কি চাবা, হাঁহি তোমাৰ কি চাবা, গতিকে ইমান সুন্দৰ যুৱকজনক আৰু চাবলৈ আহিব নিশ্চয়। কটনত তেনেকুৱা অভিজ্ঞতা আছে। আৰু আৰু আমাৰ কটনত এটা কনফেশ্যন পেজ আছে ইনষ্টা আৰু ফেচবুকত, সেইটোত কনফেশ্যন লিখে। তেনেকুৱা কনফেশ্যন এবাৰ পাইছোঁ, এবাৰ মনত আছে আজি পৰা 3 বছৰমান আগত। নি কোনে লিখিছে মই নাজানো, কোনোবাই লিখিছিলে তুমি মেইন গেটখনেৰে তুমি এম চি বিৰ আগেৰে সোমাই আহা, তোমাক সদায় ভাবোঁ মাতিম বুলি, কিন্তু তুমি ইমান গহীন হৈ যোৱা মই তোমাক চায়ে থাকোঁ, সেইটো এটা কনফেশ্যন পোৱা মোৰ মনত আছে। সেইটো কোনে লিখিছে নাজানো আৰু। এতিয়া কথাটো হ'ল কি, মোৰ প্ৰশ্নটো এনেকুৱা হ'ব যে এইটো বিষয়ত মোৰ প্ৰশ্নটো এনেকুৱা, তোমাৰ কিমান প্ৰেমিকা আছে মই নুসুধো, কিন্তু কিমান প্ৰেমিকাৰ তুমি প্ৰেমিক সেই কথাটো মই সুধিব পাৰোঁ, কিমান প্ৰেমিকাৰ তুমি প্ৰেমিক? সেইটো কথা ক'বলৈ দিগদাৰ, কিন্তু অসংখ্য অসংখ্য নহয়, কিন্তু অসংখ্য প্ৰেমিকাৰ প্ৰেমিক নহয় তেনেকৈ নকৈছো, মাত্ৰ এইটো কথা কৈ থওঁ মোৰ শেহতীয়াভাৱে মই এটা খুব শেহতীয়াকৈ যোৱা নৱেম্বৰ মাহত মই খুব কিছুমান আঘাত পাইছিলোঁ, আৰু আৰু মই এটা সম্পৰ্কত আছিলোঁ, সেই সম্পৰ্কটো বিচ্ছেদ ঘটিছিল, বহুত কিবা কিবি কাৰণ আছিলে আৰু মই খুব আঘাত পাইছিলোঁ, আৰু তাৰপিছৰ পৰা এতিয়ালৈ মই কোনো সম্পৰ্কত নাই, ছিংগল আছোঁ। বাৰু যি নহওক, ভাল লাগিলে আমাৰ গোটেই কথাখিনি শুনি, কাৰণ এইটো কথাও মানে এই যে আমি শুনো যে সুখৰ মাজত দুখ থাকে, নহয় জানো, গতিকে এইটো পুনৰবাৰ মানে সত্য প্ৰমাণিত হ'ল যে ইমান ইমান মানে সুখী প্ৰেমিকজনৰো মানে দুখ থাকিব পাৰে, নহয় জানো। আৰু যি নহওক, ভাল লাগিলে কথাখিনি জানি। গতিকে এতিয়া আমাৰ জিন্তু গীতাৰ্থ ছিংগল, গতিকে আবেদন নিশ্চয় কৰিব পাৰে, নহয় জানো। হয় হয়, ধেমেলীয়াকৈ অকণমান কথা পাতিলোঁ। হয় হয়, কিডনী অৰ্থাৎ বৃক্ক সম্পৰ্কীয় বিভিন্ন জটিল ৰোগৰ নিৰাময়ৰ ক্ষেত্ৰত নিৰৱচ্ছিন্নভাৱে চিকিৎসা সেৱা আগবঢ়াই যোৱা এডভান্সড ইউৰোলজি এণ্ড কিডনী ডিজিজেছ চমুকৈ AUKD হ'ল গুৱাহাটীস্থিত উত্তৰ পূৰ্বাঞ্চলৰ অন্যতম নিৰ্ভৰযোগ্য চিকিৎসা কেন্দ্ৰ। ইউৰোলজিষ্ট ডাক্টৰ অৰূপ কুমাৰ নাথৰ তত্বাৱধানত AUKDয়ে পাৰ কৰিলে সাফল্যৰ 10টাকৈ বছৰ। কিডনী সম্পৰ্কীয় যিকোনো ৰোগৰ ক্ষেত্ৰত শীঘ্ৰেই যোগাযোগ কৰক এই নম্বৰত 9864104444 অথবা 8011501833। AUKDয়ে আপোনালৈ সদায় আগবঢ়াই দিব সহায় আৰু কৰোণাৰ আলফু লেখনি হাত। গতিকে শেহতীয়াকৈ আমি এইটো কথাও জানো যে তুমি টেক্সটবুক লিখাৰ কাম এটাও তুমি হাতত দিছা, হাতত লৈছা, হয় জানো, এই সম্পৰ্কে আমি অকণমান জানি লওঁ। হয়, মই শেহতীয়াকৈ নেট পৰীক্ষা পাছ কৰিলোঁ, আৰু আপোনালোকে জানেই এতিয়া যিটো অধ্যাপকৰ কাৰণে ক্ৰাইটেৰিয়া যিবিলাক দিয়া হৈছে তাত
খুব প্রকাশনের উপর খুব গুরুত্ব দিয়া হয়েছে, মানে টেক্সট বুক প্রকাশন বা একাডেমিক রিসার্চ প্রকাশন। আর সেই ভাবি পেলায় মই হেঁতাকে দুখন এখন মোৰ নিজৰ একাডেমিক্সৰ টেক্সট বুকের কাম আরম্ভ করেছো। আর অবশ্যই নেট বা নেট পরীক্ষা দিয়াটো এটা খুব এটা জমনি কারবার এটা আসলে, মানে কথাটো এনেকুৱা আসলে কারণ যেহেতু সর্বভারতীয় স্তরের পরীক্ষা আর সবই কয় পটকে ক্র্যাক করা টান, আর মই একো প্রস্তুতি চলোৱা নাছিলো। আর মানে এনেকুৱা হল পরীক্ষার আগদিনা মই ভাবিলো যে মই পরীক্ষা দিবলে না যাও, মানে কি হয়েছিল মই ভাবিছিল কোভিড সোভিড হয়ে আছে পরীক্ষা সাগে পিছুয়া অলপ দেরিকে হব, কিন্তু পরীক্ষার রুটিন দি দিলে নভেম্বরত মোৰ পরীক্ষা পড়লে মই এডমিট সেডমিট প্রিন্ট করে আনিলো। তারপর মই ভাবিলো যে হে কি কয় মই তো পড়া পাতি একো করা নাই, আর মই জানো যে মই যদি পড়া পাতি করা নাই মই পরীক্ষাত পাস নকরো। তারপর সেইদিনাই হেৰি এটা আছিলে, সাহিত্য অনুষ্ঠান এটাও আছিলে আবেলি, আর মোক গীতালি বাই ফোন করেছিল যাবর কারণে একালে। মই গীতালি বাইক মানে গীতালি বাই কলে তোর পরীক্ষা আছে যাব না লাগে, মই কনভিন্স করালো যে মই পড়া নাই একো, মই পরীক্ষা এনেও পাস নকরো, মই দিনটো এনে পরীক্ষা দিবলে গৈ কিয় খেদাও, মই সাহিত্য অনুষ্ঠানটলৈকে যাম। মোকে সুদিছে তই শিওর নে যে তুই পাস নকর, তাহলে মই বোলো মই শিওর, কিন্তু ঠিক আছে তাহলে অহাবার পড়ি দিবি হল, মানে কথাটো এনেকুৱা তই তই শিওর নে তুই ফেল করবি, তুমি একদম কনফিডেন্টলি কইছা যে মই একদম শিওর মই ফেল করিম, একদম তেনেকুৱা আৰু কনভার্সেশন তো এনেকুৱা, কনভার্সেশন তো তেনেকুৱা। তারপর মই না যাও আৰু, তারপর সেই সময়তে গ্রন্থমেলার আগৰ সময়, সেই সময়তে বেলেগ এখন কিতাপর এরিয়ার কারণে নিউজ লাইভত টক শ্ব এটা আছিলে, মানে যিদিনা পরীক্ষা সেইদিনা ৰাতি টক শ্ব এটা আছিলে, আর সেই কিতাপখনের বিষয়ে ডিসকাশন করবলে মোক যাবলে গৈছিলে। মই কলো ঠিক আছে মই যাম, মই এনেকে কলো কারণ যেহেতু মই পরীক্ষা দিবলে না যাও। তারপর ৰাতি মোৰ ডিপার্টমেন্টৰ মোৰ প্রফেসরে মেম এগারে মানে শুভেচ্ছা দিবলে ফোন করেছে কাইলে পরীক্ষা লগাই দিবা, মই কলো মেম থ্যাংক ইউ কিন্তু কথা এটা হল মই পরীক্ষা দিবলে না যাও, কলে কিয় মানে মই তো একো পড়া পাতি করা নাই মই জানো, তারপর মেমে কৈছে তুমি হেৰি কৰিব নালাগে পাস কৰিব নালাগে, তুমি মাত্র পরীক্ষাত বহা আর এটা কথাও নকবা আর এনে কলে। তো এতিয়া মোৰ উপায় নাই আর ডিপার্টমেন্টের মেমে যেতে কৈছে, মই বোলো মেম হব মই কেবল আপুনি কোৱাৰ কাৰণে পরীক্ষাত বহিমগে আর। তারপর পিছদিনা মই পরীক্ষা দিবলে গলো, মইতো আর মানে এনেকুৱা যে বহিম পরীক্ষাত আর এনেকুৱা, আর তিনটার পরীক্ষা মই 12:30 গৈ পাইছো, আর নেটত মানে এক ঘন্টা আগতে সোমাব লাগে পরীক্ষাতৰ লগত কেবল কলম এটা নিব পাৰি। প্রথম দিছো পরীক্ষা মই আগতে দিয়া নাই তেনেকুৱা একো পরীক্ষা, কম্পিউটারত হয় আর মোর পরীক্ষার সেন্টার পড়েছে লখরার ফালে বহু দূরত, শীতর দিন মই দিনত ভাত খাই পেলাই গৈছো, আর এনেকুৱা হৈছে মোৰ কাষত যেজনী ছোৱালী বহিছে বহিবলৈ দিছে তাই সেইফালৰ ছোৱালীজনীৰ কিবা সোধা কারণে তাইক উঠাই নিছে, তাৰমানে তাত কথা এটাও পাতিব নোৱাৰে। মই কি কৰিম আৰু, কম্পিউটার স্ক্রিনখন খোলা আছে ফেন চলি আছে মোৰ টোপনি আছে, মই মানে লিটারেলি এক ঘন্টা টোপনি মাৰিছো তাত। তাৰপিছত যেতিয়া পাছৱৰ্ডটো দিওঁতে ডাঙৰকে কৈছে মই তেতিয়া হাৰ পাইছো আৰু, 3টা বাজি বোলে 5 মিনিট মান লাগিলে পরীক্ষাক লৈ পেলাই। তাৰপিছত দিলো পরীক্ষা, তাৰপিছত কোয়েশ্চন বিলাক এটেম্প কৰিলো, এটেম্প কৰি পেলাই মোৰ 5:30 মানত হৈ গৈছে, তাৰপিছত হৈ যোৱাৰ পিছত দেখিলো 6:90 ওলাব নিদিয়ে, মানে আকৌ এবাৰ ৰিভাইজ কৰিলে মই দিলো আৰু। আৰু তাৰপিছত পৰীক্ষা দি পেলাই ওলাই আহিছোঁ, ওলাই আহি পেলাই মই চিধাই মোৰ ৰুমলৈ আহিছোঁ, কাপোৰ ওলাইছোঁ, চিধাই মই নিউজ লাইভলৈ গৈছোঁ, মানে গ'ল। তাৰপিছত বুক ফেয়াৰ হ'ল কিবা হ'ল মই আৰু খবৰ খাতি ৰখা নাই, কাৰণ মোৰ লাগিছে মোৰ মানে এনেকুৱা লাগিছিলে মাজে লাগে পাছ কৰি দিম নেকি, মাজে লাগে নকৰোঁ যায় ক'ত নকৰিম, কাৰণ যিহেতু চব অবজেক্টিভ টাইপ কুৱেশ্যন, তাতে মই জেনেৰেল কেটেগৰীৰ বহুত হেৰি লাগে পাৰ্চেণ্টেজ স্ক'ৰ বহুত উঠে। তাৰপিছত চাগে ফেব্ৰুৱাৰী নে মাৰ্চ মাহত নেকি যিদিনা মানে ৰিজাল্ট আছে, মই ইভেন মানে আনকি ৰিজাল্ট যে দিব সেইটোও খবৰ ৰখা নাই, মই কাৰোবাৰ আমাৰ ইউনিভাৰ্চিটি কাৰোবাৰ ষ্টেটাছত দেখিলোঁ মানে ৰিজাল্ট দিছে, মই বোলো চাব লাগিল ৰিজাল্টটো, মই ৰিজাল্টটো চালোঁ, চাই পেলাই দেখিছোঁ তাত আহিছে মানে কি কয় কোৱালিফাইড ফৰ এচিষ্টেণ্ট প্ৰফেছৰ বুলি, তাৰপিছত মোৰ লাগিছে এইটো হয়নে নহয় মোৰ ৰিজাল্ট, মই লগ আউট কৰি পেলাই তাৰপিছত মই লগ আউট কৰি পেলাই আকৌ লগ ইন কৰিছোঁ, আকৌ লগত কৰি দিছা মানে
আত্মবিশ্বাসটোক মানে আকৌ জগাই তুলিবৰ কাৰণে তুমি লগন কৰি দিছা। আকৌ মই নিজৰ এপ্লিকেশ্যন আনি পেলাই নতুনকৈ কৰি পেলাইছোঁ, দেখিছোঁ মোলৈ হয় চাগে। তাৰপিছত মই মোৰ এইচ অ' ডি এমক ফোন কৰিলোঁ, ডিপাৰ্টমেণ্টৰ ফোন কৰাৰ পিছত মই কৈছোঁ হেল্ল' মেম, কৈছোঁ অ' যোনটো কোৱা মেম, কৈছ কোৱা, বোলো মেম, কৈছ কি হ'ল কোৱা, বোলো মেম মোৰ নেট ক্লিয়াৰ হয়, কৈছে এই বঢ়িয়া কথা, বোলো কিন্তু মেম হেৰি হ'ল নহয় মোৰ বিশ্বাস হোৱা নাই মোৰ যে হৈছে। তাৰপিছতে নাই নাই আমি জানো মানে তোমাৰ যে ক্লিয়াৰ হ'ব। তাৰপিছতে সেই মেমগৰাকীয়ে ফোন কৰিলে, কয় তুমি আৰু পৰীক্ষা দিবলৈ নোযোৱা। মই বোলো মেম মোৰ নিজৰে বিশ্বাস নাই হোৱা। তাৰপিছত কৈছে নহয় আমি জানো মানে তোমাৰ যে ক্লিয়াৰ হ'ব, কাৰণ তুমি কনচেপ্ট ক্লিয়াৰ কৰি পঢ়িছিলা। চিনাক্ত কৰি থৈছে, গতিকে সেইগৰাকী গুৰুৰ ওচৰত কৃতজ্ঞ হৈ ৰ'ব লাগিব। হয় মানে প্ৰতিশা মেমৰ লগতে এতিয়া আমাৰ এইচ ডি মেম ফুনু মেম, ডক্টৰ ফুনু দাস শৰ্মা, তৰালি পাঠক মেম, জুৰি মহন্ত মেম, মানে এই কথাটো ক'ব লাগিব, কাৰণ মই নিজে প্ৰথম ইংৰাজী বিভাগৰ ছাত্ৰ আছিলোঁ, তাৰপিছত মই ড্ৰপ দি পেলাই এডুকেশ্যনলৈ আহিছিলোঁ কটনত। আৰু এই কথাটো ক'ব লাগিব, নক'লে নহ'ব, মানে মানে মই মোক মানে মই হিচাপে গঢ় দিয়াত তেওঁলোকৰো অৱদান আছে। মানে তেওঁলোকে যিমানখিনি ছাপৰ্ট কৰে মোক বা মোৰ প্ৰতিটো কথাত, তেওঁলোক মানে বহুত এটা ছাপৰ্টিভ হেৰি মোৰ কাৰণে। আৰু মোৰ এনেকুৱা লাগে, আগৰ এইচ অ' ডি মেম মীনা মেম আছিলে, মীনা মেমৰ পৰা মই বহুত বেছি গালি খাইছোঁ আগতে ডিপাৰ্টমেণ্টত, কিন্তু মোক মানে মাদাৰলি ফিগাৰ এটাৰ নিচিনা মানে তেওঁলোক, আৰু তেওঁলোকে বহুত ছাপৰ্ট কৰে, বহুত সময়ত ছাপৰ্ট কৰি আছে এতিয়ালৈকে টিল ডেট। আজিলৈকে তুমি কি কৰিবা, কি কবা সেই শিক্ষাগুৰুসকলক? মই সদায়ে মানে কৃতজ্ঞ তেখেতসকলৰ ওচৰত, পুনু মেম, তৰালি মেম, জুৰি মেম, বাকী সকলো মানে এডুকেশ্যন ডিপাৰ্টমেণ্টত নাহিলে হয়তো মোৰ বহুত দৃষ্টিভংগী মোৰ লাগে মানে সংকীৰ্ণ হৈ থাকিলহেঁতেন। মই বহুত কৰা নতুনকৈ চাবলৈ শিকিছোঁ। শিকিছা তোমাৰ প্ৰাথমিক পৰ্যায়ৰ পৰা এই পৰ্যায়লৈকে সকলো শিক্ষাগুৰুকে আমি অনুষ্ঠানটোৰ জৰিয়তে আমি শ্ৰদ্ধা জনাইছোঁ, প্ৰণাম জনাইছোঁ। হয়, তাৰপিছত অকণমান সাম্প্ৰতিক সময়ত অকণমান আলোচিত এটা বিষয়ে মই পাতিব খুজিছোঁ তোমাৰ সৈতে, যে আমাৰ মাধ্যম লৈ, অসমীয়া মাধ্যম মাধ্যম লৈ পেলাই আমাৰ মাজে মাজে খুব চৰ্চা হৈ থাকে। মাধ্যমটোৱে আমাৰ কোনোবাখিনিত আমাৰ ছাত্ৰ ছাত্ৰীসকলক পৰৱৰ্তী সময়ত শিক্ষা গ্ৰহণ কৰাৰ ক্ষেত্ৰত কিবা অসুবিধাৰ সৃষ্টি কৰে নেকি, এনেধৰণৰ কথা এটা। গতিকে তুমি এগৰাকী ছাত্ৰ হিচাপে তুমি কি ক'ব খোজা, যে অসমীয়া মাধ্যমৰ ছাত্ৰ এজন পৰৱৰ্তী সময়ত তেওঁৰ শিক্ষা গ্ৰহণ বা যিকোনো নেশ্যনেল পৰ্যায়ৰ প্ৰতিযোগিতামূলক পৰীক্ষাবোৰ দিওঁতে তেওঁলোকৰ কিবা অসুবিধা হ'ব, কি ক'ব খোজা তুমি? এতিয়া মই কথাটো তিনিটা দৃষ্টিভংগীৰ পৰা ক'ব লগা হয়। প্ৰথম কথা, এজন ছাত্ৰ হিচাপে মোৰ অভিজ্ঞতা, তাৰোপৰি মই এজন মই যিহেতু এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ছাত্ৰ, গতিকে এডুকেশ্যনেল মেনেজমেণ্ট প্লেনিং বা চাইক'লজিকেল যিটো কথা সেইখিনিও মই পঢ়িছোঁ, আৰু তাৰ লগতে মই অসমীয়াত লিখা মেলা কৰোঁ। গতিকে সেই তিনিটা দিশ মনত ৰাখি পেলাই মই যদি ক'ব লগা হয়, মই নিজে দ্বাদশ শ্ৰেণীলৈ অসমীয়া মাধ্যমত পঢ়া, তাৰপিছত আহি পেলাই মই কটনত ইংৰাজীত মেজৰ লৈছিলোঁ। মই আৰু মই আচলতে ইংৰাজীত মেজৰ ল'ব খোজা নাছিলোঁ, কিন্তু তেতিয়া মানে চবৰে কথা আছিলে যে তুমি হায়াৰ ছেকেণ্ডেৰী ষ্টেণ্ড কৰিছা, তুমি হয় ইংৰাজী নহ'লে অৰ্থনীতিত মেজৰ লোৱা, আৰু চবেই কোৱাৰ কাৰণে মই ইংৰাজীত মেজৰ আছিলে। মই ক'ব খোজা কথাটো এইটো যে মই ইংৰাজীত ল'লো, হয় মই সাহিত্য পঢ়ি ভাল পাইছিলোঁ, কিন্তু ইংৰাজীৰ যিসকল অধ্যাপক আছিল তেখেতসকল অতি উচ্চমানৰ ইংৰাজী কৈছিলে, গতিকে মোৰ খুব অসুবিধা হৈছিলে। তাৰ লগতে আৰু আমাৰ সহপাঠী কিছুমান আছিলে যিসকলে ইংৰাজী মাধ্যমৰ পৰা আহি পেলাই ইংৰাজী সাহিত্যত মেজৰ লৈছে, গতিকে তেওঁলোকৰ সন্মুখত মোৰ নিজৰ খুব ইনফিৰিয়ৰিটি কমপ্লেক্স হৈছিলে। আৰু আমি কি কৰিছিলোঁ, আমি অসমীয়া মাধ্যমৰ পৰা অহা কেইজনমানে আমি নিজৰ মাজত ইংৰাজীত কথা কোৱা কৰিছিলোঁ। তাৰপিছত প্ৰথম ফাৰ্ষ্ট ছেমিষ্টাৰৰ পৰীক্ষা দিলোঁ, মোৰ মাৰ্কছ ইমান ভাল নাছিলে, আৰু এতিয়া মই ভাবিছিলোঁ যে
এইখিনি মাৰ্কছ লৈ মই আচলতে কৰিম কি বা মই আচলতে কৰি আছোঁ কি সেইখিনি সময়তে কিন্তু মই ইংৰাজীতে এটা প্ৰবন্ধ পঢ়িছিলোঁ জিতু কৃষ্ণমূৰ্তিৰ ফাংচনচ অফ এডুকেশ্যন বুলি সেই প্ৰবন্ধটোৱে মোক এনেকৈ প্ৰভাৱ পেলাইছিলে যে মই ভাবি আছিলোঁ মই ভাবিবলৈ বাধ্য হৈছোঁ আচলতে যে মই আচলতে কৰি আছোঁ কি তাৰপিছত বহুত ভাবি চিন্তি পেলাই মই ডিচিশ্যন লৈছিলোঁ যে মই ড্ৰপ দিম আৰু মই তেতিয়া মোৰ পাছ কোৰ্চ আছিলে এডুকেশ্যন আৰু তেতিয়াই মই ভাবি লৈছিলোঁ যে মই এডুকেশ্যনত মেজৰ ল'ম তাৰপিছত মই এডুকেশ্যনত মেজৰ ল'লোঁ কিন্তু সেই সময়তে মই এবছৰৰ ড্ৰপ যে দিলোঁ গেপটো মেইনটেইন কৰিবলৈ মই কে কে এইচ এছত গৈ পেলাই অসমীয়াত মেজৰলৈ বি এড এডমিশ্যন লৈছিলোঁ তাৰপিছত সেইটো মই আগতে সম্পূৰ্ণ কৰিছোঁ তাৰপিছত কটনত এডুকেশ্যন কৰিছোঁ কিন্তু তেতিয়া এটা কথা হৈছিলে কটনত যেতিয়া এডুকেশ্যনৰ ক্লাছবিলাক আৰম্ভ হৈছিলে প্ৰথম কেইদিনত নতুনকৈ অহা বহুত সহপাঠীয়ে মোক ইংৰাজী মাধ্যমৰ পৰা অহা বুলি ভাবিছিলে তাৰ এটাই কাৰণ আছিলে কাৰণ মই ইয়াৰ আগতে 7 মাহমান ইংৰাজী বিভাগটোত মই ক্লাছ কৰি আহিছোঁ এইখিনি যে মোৰ অভিজ্ঞতাখিনি হ'ল তাৰ পৰা মই এইটো কথা ক'ব পাৰোঁ যে এই প্ৰব্লেমটো কটনলৈ অহা বহুতৰ হয় কাৰণ আমাৰ যিবিলাক চৰকাৰী বিদ্যালয় আছে বা অসমীয়া মাধ্যমৰ বিদ্যালয় আছে তাৰ বহুতত আপুনি দেখিব ইংৰাজীৰ যিখিনি শিক্ষক তেওঁলোকৰ নিজৰে প্ৰনাউঞ্চিয়েশ্যনটো ঠিক নহয় ঠিক নোহোৱাৰ ফলত কি হয় ইয়ালৈ আহি পেলাই নিজৰ প্ৰনাউঞ্চিয়েশ্যনটো বেয়া হৈ থাকে খুব এটা ইনফিৰিয়ৰিটি কমপ্লেক্স হয় এতিয়া যিটো মাধ্যমৰ বিতৰ্ক খুব চলি আছে অসমীয়া মাধ্যম ইংৰাজী মাধ্যম মোৰ নিজৰ দৃষ্টিভংগীৰে এইটো হ'ব লাগে যে আমাৰ বিদ্যালয়বিলাকত শিক্ষক নিযুক্তি দিওঁতে এই বস্তুটো চাব লাগে যে ইংৰাজীৰ শিক্ষকজনৰ সেই ফ্লুয়েঞ্চিটো আছেনে নাই ইংৰাজী ক'ব পাৰে নে নোৱাৰে আৰু অসমীয়াৰ যিসকল শিক্ষক তেওঁলোকে শুদ্ধকৈ অসমীয়াটো কয় নে নকয় সেই দুইটা বস্তুৱে চোৱাটো দৰকাৰ মোৰ মতে কাৰণ মই দেখিছোঁ এতিয়া আপুনি যদি আমাৰ যিটো মেট্ৰিকৰ হেৰি চাই তাত বেছিভাগ গল্প আহে গল্প গদ্য কবিতা আৰু ব্যাকৰণ 10 নম্বৰ থাকে তাত মানে যিটো আমি কওঁ ফাংচনেল বুলি লেংগুৱেজ বুলি সেই ফাংচনেলিটিটো নাই মানে মই নিজে মেট্ৰিক পাছ কৰাৰ পৰা এতিয়ালৈকে এনেকুৱা এটা ব্যৱস্থা চলি আছে য'ত কি হয় আপুনি যদি নিৰ্দিষ্ট কেইখনমান কিতাপ পঢ়ি পেলাই তাৰ প্ৰশ্ন উত্তৰকেইটা চাই আপুনি সহজতে সেই 10ৰ ভিতৰত 10 নম্বৰ পাব পাৰে ব্যাকৰণৰ যিটো মোৰ ষ্টুডেণ্ট আছে মই জানো মোৰ CBSEৰ বহুত ষ্টুডেণ্ট আছে তেওঁলোকৰতো কিন্তু তেনেকুৱা নহয় তেওঁলোকৰ গল্প আৰু গদ্যৰ পৰা খুব কম আহে তেওঁলোকৰ বেছিভাগ আহে এপ্লাই কৰিব পৰা মানে তেওঁলোকৰ কমেও 50% নম্বৰ তেওঁলোকে এপ্লাই কৰিব পাৰিব লাগিব সেই বস্তুটো জৰুৰী ভাষা এটা শুদ্ধকৈ শিকিবৰ কাৰণে মই ভাবোঁ গতিকে আমাৰ যিটো মানে কাৰিকুলাম আছে সেইটোত অলপমান পৰিৱৰ্তনৰ দৰকাৰ আছে কাৰণ 10 নম্বৰত তাকো 2-2 থাকে সমাস থাকিব 2 সন্ধি থাকিব 2 আপুনি সেইকেইটা যদি আৰু এইটো মানে যদিও কিতাপ এখনক বেয়াকৈ কোৱা নাই মই নিজেও পঢ়িয়া কিন্তু আপুনি যদি ৰচনা বিচিত্ৰখন পঢ়ে প্ৰস্তুতিখন পঢ়ে কমন পঢ়ে তো সেইকেইটা মুখস্থ কৰি পেলাই পঢ়ি পেলাই আপুনি এতিয়া চাব এনেকুৱাও মানে আমি কটনতে পাইছোঁ আমাৰ পিছৰ বেটছত হায়েষ্ট নম্বৰ পাই আহিছে হয়তো ষ্টেন কৰি অহা ষ্টুডেণ্ট আমাৰ জুনিয়ৰ তাৰপিছত যেতিয়া এটা সাৰাংশ লিখি আনিব দিছে সাৰাংশৰ ঠাইত এটা ব্যাখ্যা লিখি আনিছে বহুত বহলকৈ আৰু যেতিয়া প্ৰফেচাৰে সুধিছে যে এইটো তুমি কি লিখিছা তেওঁ কৈছে নাই আমি সাৰাংশ মানে এইটোৱে পঢ়ি আহিছোঁ তো মানে সেই গোটেই চিষ্টেমটোত এটা চেঞ্জৰ দৰকাৰ আছে মই ভাবোঁ খুব সুন্দৰকৈ তুমি বিশ্লেষণ কৰিলা কথাখিনি মই ভাবোঁ যে তোমাৰ এই উত্তৰটোৱে মই ভাবোঁ যে এই ধৰণৰ সমস্যাখিনিৰ সমাধানৰ ক্ষেত্ৰত অৰিহণা যোগাব আৰু এটা কথা যে এই যে অসমীয়া মাধ্যমৰ পৰা অহা ছাত্ৰ ছাত্ৰীখিনিয়ে ইংৰাজী ভালকৈ উচ্চাৰণ কৰিব নোৱাৰে বা ইংৰাজী ভাষাটো কোৱাৰ ক্ষেত্ৰত অসুবিধা হয় গতিকে আমাৰ এনেধৰণৰ এটা ব্যৱস্থা কৰিব পৰা নাযায়নে যে আমাৰ সেই অসমীয়া মাধ্যমৰ বিদ্যালয়বিলাকতো তেনেকুৱা ধৰণৰ শ্ৰেণীৰো ব্যৱস্থা কৰিব লাগে যাতে যিটো স্পকেন ইংলিছ বুলি আমি গতিকে তেওঁলোকক যদি তাতে ইংৰাজী সেই ক্লাছটোত কেৱল ইংৰাজীত কথা পাতিব লাগিব নহয় জানো এটাৰ ঠাই দুটা দিয়ক নহ'লে নহয় জানো প্ৰতিদিনে দিয়ক নহয় জানো গতিকে এইধৰণে যদি ইংৰাজী শিক্ষাটো ইংৰাজী ভাষাৰ যিটো শিক্ষা ইজনে সিজনৰ লগত কথা পতাৰ যিটো শিক্ষা সেইটো যদি খুব সুন্দৰকৈ পৰিকল্পিতভাৱে যদি সেই ছাত্ৰ ছাত্ৰীখিনিক দিয়া হয় তেওঁলোকৰ মনত ইংৰাজীত কথা পাতিব পৰাৰ সেই ভয়টো নাইকিয়া হৈ যাব আৰু তোমাৰ ভিতৰত যদি আমাৰ নিজৰ ভিতৰত যদি ভয় নাইকিয়া হৈ গ'ল তেতিয়াহ'লে আমি খুব সুন্দৰকৈ আমি ভাষা এটা ক'ব পাৰিম মই আৰু এটা কথা কওঁ এইখিনিতে
মই হেৰি কৰিছিলোঁ ৰাষ্ট্ৰভাষা প্ৰহাৰ সমিতিৰ পৰা হিন্দীৰ পৰীক্ষা হয়। তাৰ পৰা যেতিয়া মই প্ৰবীণ কমপ্লিট কৰিছিলোঁ তেতিয়া মই ভালে কেইবছৰ ধৰি হিন্দী স্কুল এখনত পঢ়ুৱাইছিলোঁ। মই টুৱেল্ভ পাছ কৰাৰ পিছতেই তাত মই এটা কাম কৰিছিলোঁ, সৰু সৰু ল'ৰা ছোৱালী, মই ক্লাছ ফাইভৰ পৰা এইটৰ ল'ৰা ছোৱালী পঢ়ুৱাইছিলোঁ, আবেলি আবেলি ক্লাছ হয় হিন্দীৰ। তেতিয়া মই কি কৰিছিলোঁ, তেওঁলোকে ক্লাছত গণ্ডগোল কৰে, গণ্ডগোল কৰিলে যিটো মানে যদিও মাধ্যমটোৰ কথা ওলাইছে, মই অভাৰঅল কৈছোঁ কিছুমান কথা, তেতিয়া মই তেওঁলোকক কৰোঁ কি, তেওঁলোকে কথা পাতিব পাৰিব হিন্দীত, কথা পাতিব লাগিব মোৰ ক্লাছটোত। তেতিয়া কি হয়, তেওঁলোকে ক্লাছত কথা কমকৈ পাতে, এক নম্বৰ কথা, যিকেইটা পাতে হিন্দীত পাতে আৰু শুদ্ধকৈ পাতা হয়, তো তেওঁলোকৰ হিন্দী স্পিকিংটো ভাল হৈ গৈছিলে। দুই নম্বৰতে মই আৰু এটা কাম কৰিছিলোঁ, মই নিজে যিকেইটা কাম কৰি পেলাই দেখিছিলোঁ, মই আৰু এটা কাম কৰিছিলোঁ, সেইটো হৈছিলে যে তেওঁলোকক মই মিক্স আপ কৰি বহুৱাই দিছিলোঁ ল'ৰা ছোৱালী। আপুনি দেখিব আমাৰ বেছিভাগ প্ৰত্যন্ত অঞ্চলৰ স্কুলবিলাকত এইটো বহুত এটা ডিষ্টিংচন আছে, এফালে ল'ৰাবিলাকক বহুৱাই এফালে ছোৱালীবিলাকক বহুৱাই, আমাৰ সেইটো নাই। আমি এতিয়া কটনত যেতিয়া পঢ়োঁ আমাৰ একেবাৰে নাই, আমি একেলগে পঢ়োঁ বা হেৰি। মই তাত সেই কামটো কৰিছিলোঁ। তাৰপিছত মই কটনত পঢ়ি থাকোঁতে মই খ্ৰাইষ্ট ইউনিভাৰ্চিটি ছেমিনাৰ এখনৰ কাৰণে এটা ৰিচাৰ্চ কৰিব লগা আছিল, সৰু ৰিচাৰ্চ এটা, সেইটো কৰোঁতে মই গম পাইছিলোঁ, মই নলবাৰী জিলাৰ ভিতৰুৱা ঠাইবিলাকত কৰিছিলোঁ, তাত বহুত টিচাৰে এইটো কৰে যে পানিছমেণ্ট দিবৰ কাৰণে ল'ৰা এটাক নি পেলাই ছোৱালী এটাৰ মাজত বহুৱাই দিয়ে, সেইটোক পানিছমেণ্ট বুলি ধৰে। সেই বস্তুটোৱে মানে স্কুলৰ, যদিও এই কথাটো আপুনি মাধ্যমৰ কথা সুধিছে কিন্তু মই এই কথাটো ক'বলৈ মন গৈছে, কাৰণ এতিয়া যে ইমান বেছি মানে অসংবেদনশীল এটা সময়ত আমি আছোঁ ন, মানে নতুন ইকো ফেমিনিজিমৰ কথা চলি আছে, য'ত সেই সময়ত কিন্তু দিনে দিনে আমি দেখোঁ ন কিমান ৰেপ এক্সট্ৰৰ্চন কিমান হৈ আছে, এই বস্তুটো কিন্তু সেই তাতেই প্ৰথিত হৈ আহে। আপুনি সেই মানে শিক্ষক শিক্ষয়িত্ৰীয়ে কোনোবাখিনি এইটো প্ৰথিত কৰি দিয়ে যে তুমি ল'ৰা আৰু তুমি যদি ছোৱালীৰ মাজত বহিছা এইটো তোমাৰ পানিছমেণ্ট। সেই ধৰণৰ অৰিয়েণ্টেশ্যন কিছুমানো চৰকাৰে দিয়া উচিত, মানে যিটো জেণ্ডাৰ চেঞ্চিটিভ কেম্পাছ আমি অনাৰ কাৰণে, নহ'লে এনেই আমি বহুত বেছি ল আনিলোঁ, বহুত বেছি আমি হেল্পলাইন নাম্বাৰ দিলোঁ, যদি মাইণ্ডছেটটোৱে সলনি নহয় মানসিকতাটোৱে তেতিয়াহ'লে ল বা হেৰি আনিও লাভ নহয়। গতিকে যিহেতু আমি, মই ক'লো ন কাৰিকুলামটো চেঞ্জ কৰাৰ কথা, সেইকাৰণে মোৰ পটককৈ মনলৈ অহাৰ কাৰণে কৈছোঁ, সেই বস্তু সেই চেঞ্জটো অনা দৰকাৰ আছে কিন্তু আমাৰ এডুকেশ্যন ছিষ্টেমটোত, মই ভাবোঁ সেইটো কথা। খুব সুন্দৰ দুটামান তুমি কথা ক'লা যে এই কথাকেইটাৰ ওপৰত কিন্তু গুৰুত্ব দিয়াটো অকণমান উচিত এই কথাখিনি, গতিকে এই কথাখিনি আমাৰ চৰকাৰীভাৱে হওক এই কথাখিনি বিচাৰ বিবেচনা কৰি চাব পাৰে জানো। গতিকে তোমালোকে ক'ব লাগিব যিবোৰ তোমালোকে দেখিছা, গতিকে তোমালোকে ক'লেহে, আমি ক'লেহে চৰকাৰী ৰজাঘৰীয়া কথাবিলাক গম পাব নহয় জানো। গতিকে আমি যদি মনে মনে থাকোঁ তেতিয়াহ'লেতো গম নাপাব। গতিকে তুমি আজি কেইবাটাও বিষয় উত্থাপন কৰিলা, গতিকে মই ভাবোঁ যে আমাৰ এই অনুষ্ঠানৰ জৰিয়তে সেই বিষয়খিনি আমাৰ চৰকাৰৰ ওচৰলৈ যাব, গতিকে তাৰ এনেকৈ আমাৰ সমাধানবোৰ ওলাই আহিব নহয় জানো। হয়, যিটো এটা কথা মোৰ, আৰু এটা প্ৰশ্ন মোৰ এইখিনি এইখিনি সময়ত মনলৈ আহিছে যে ব্ৰিটিছ কাউন্সিলৰ এটা ৱৰ্কশ্বপতো তুমি যোগদান কৰিছিলা নহয় জানো, এইটো কিমান, কোনটো বছৰৰ কথা আছিলে? এই বছৰৰ অভিজ্ঞতা কোৱাচোন কেনেকুৱা। আচলতে ব্ৰিটিছ কাউন্সিলৰ পৰা গল্প বিচাৰিছিলে, অসমীয়া গল্প, মই গল্প এটা পঠিয়াইছিলোঁ, তেওঁলোকে থিম ধৰি দিছিলে, এল জি বি টি কিউ থিম ধৰি দিছিলে, আৰু মই গল্প এটা পঠিয়াইছিলোঁ। তাৰপিছত আমি জানিব পাৰিছিলোঁ তেওঁলোকে 83টা অসমীয়া গল্প পাইছিলে আৰু তাৰ পৰা তেওঁলোকে 10টা গল্প ছিলেক্ট কৰিছিলে। তাৰপিছত তেওঁলোকে সেই গল্পকেইটা অনুবাদ কৰাইছে ইংৰাজীলৈ, অনুবাদ কৰাই তাৰপিছত তেওঁলোকে কি কৰিছে, গল্প লেখককেইজন, অনুবাদক, সম্পাদক তিনিজন আৰু প্ৰকাশক আটাইকে একেলগে গোট খুৱাইছে। আমাক তেওঁলোকে 10 দিন কাজিৰঙাত ৰাখিছে। তাৰপিছত সেই 10 দিনত মানে মই যিহেতু অনুবাদৰ মোৰ অভিজ্ঞতা আছে, ইয়াত মই আমাৰ সাধাৰণতে কি হয়, লেখকে দি দিলে, অনুবাদ কৰিলে, তাৰপিছত ওলাই গ'ল। তাত তেনেকুৱা নাছিলে, তাত কি কৰিছিলে যে তেওঁলোকে সেইখন এখন হয়তো সংকলন কৰিব, হয়তো ব্ৰিটিছ কাউন্সিলে তেওঁলোকৰ নিজৰ দেশত প্ৰকাশ কৰিব, হয়তো তেনেকুৱা এটা কথা চলি আছে। তাত কথাটো এনেকুৱা আছিলে যে আমাৰ সংস্কৃতি বেলেগ, তেওঁলোকৰ সংস্কৃতি বেলেগ, এটা সংস্কৃতিৰ উপাদানৰ গল্প বেলেগ এটা সংস্কৃতিলৈ লৈ যাওঁতে
তাৰ পাঠকে বুজি পাব লাগিব। আৰু এইটো এটা খুব মানে অনন্য অভিজ্ঞতা আছিলে, কাৰণ লেখক অনুবাদক সম্পাদক একেলগে, জাৰ্মানৰ পৰা লেখক এগৰাকী আছিলে লুচি হাৰ্না বুলি, তেওঁ খুব 60 বছৰ বয়সৰ ওচৰ চপা এগৰাকী মহিলা, আৰু তেওঁৰ লগত যেতিয়া কাম কৰিলোঁ তেতিয়া তেওঁ এনেকুৱা আছিলে যে তেওঁ মোৰ লগত বহি পেলাই গল্পটোত প্ৰত্যেকটা শব্দৰ জাষ্টিফিকেশ্যন বিচাৰিছে, যে তুমি যদি এই গল্পটোত এইটো শব্দ দিছা কিয় দিছা। আৰু প্ৰসিদ্ধ অনুবাদক অৰুণাভা সিনহা আছিলে, ভাৰতীয় অনুবাদক, তেওঁৰ লগত আমাৰ প্ৰথম ছেশ্যনটোত যিটো আছিলে তেওঁ আমাক সুধিছিলে যে তোমাৰ গল্পটো পঢ়ি পেলাই তোমাৰ ৰিডাৰজনৰ মাজত কি ইম'শ্যন ইভক কৰাটো বিচাৰিছা। তেওঁ একদম এই অপ্তৰতা কৈছিলে, কি ইম'শ্যন ইভক হোৱাটো বিচাৰিছা, কেনেকুৱা ফিল কৰাটো বিচাৰিছিলা। আমি প্ৰথমতে থটফট খাই ৰৈছিলোঁ, পিছত লাহে লাহে আমি বুজি পাইছিলোঁ যে এটা ভাষাৰ পৰা আন এটা ভাষালৈ নিওঁতে, মোৰ যিটো গল্প আছিলে তাত সুঠি টেঙাৰ এটা বৰ্ণনা আছিলে যে আবেলিটো সুঠি টেঙাৰ নিচিনা হৈ গৈছে, সুঠি টেঙাটো ইংৰাজীলৈ নিওঁতে মানে তেওঁলোকেতো বুজি নাপাব, তো কেনেকৈ নিব, সেইধৰণৰ সমস্যাবিলাকৰ কথা তাত আমাক শিকোৱা হৈছিলে কেনেকৈ কৰিব। আৰু তাৰ লগত শিকিছিলোঁ গল্প এটা কেনেকৈ কম্পেক্ট কৰিব লাগে, লুচিৰ লগত বিশেষকৈ কাম কৰি পেলাই মই সেইটো শিকিছিলোঁ, গল্প এটা কেনেকৈ কিমান কম্পেক্ট। আৰু মানে মোৰ নিজৰো এইটো আছিলে যে তাৰ আগলৈকে মোৰ এনেকুৱা আছিলে বহুত কথা আনি দিওঁ গল্পত, তাৰপিছৰ পৰা মই সাৱধান হ'বলৈ শিকিছোঁ যে প্ৰত্যেকটো শব্দৰ জাষ্টিফিকেশ্যন থাকিব লাগিব, গল্পটোৱে দাবী কৰিব লাগিব, সেইটোত মই নিজে এতিয়া সচেতন হওঁ লিখোঁতে। তাৰপিছত খুব সুন্দৰ অভিজ্ঞতা আৰু তোমাক শিকালে যথেষ্ট কথা, বহুত কথা শিকিলোঁ আচলতে। মই ক'ব লাগিব তাত আমাৰ মিত্ৰা ফুকন বাইদেউ আছিলে আমাৰ মেণ্টৰ হিচাপে, গতিকে তুমি নিশ্চয় এই অনুষ্ঠানটোৰ জৰিয়তে তেওঁলোকক স্মৰণ কৰিছা। হয়, ধন্যবাদ দিব লাগিব। আৰু আমাৰ লগত আছিলে কলকাতাৰ বি বুকছৰ ঈশা চেটাৰ্জী আছিলে, ঋদ্ধি মৈত্ৰা আছিলে, তেওঁলোকেই গোটেইখিনি আচলতে এৰেঞ্জমেণ্টটো কৰিছিলে, গতিকে তেওঁলোককো ধন্যবাদ দিব লাগিব। হয় হয় হয়, যিটো তোমাৰ লগত কথা পাতি সঁচাকৈয়ে এইকাৰণেই ভাল লাগিছে যে আত্মবিশ্বাসটো তোমাৰ খুব গভীৰ, গতিকে এইটো খুব দৰকাৰ। আৰু আমি আত্মবিশ্বাসী হ'বই লাগিব ন, যিটো কাম কৰোঁ আমি সেই কামটোত, যে এইটো কাম মই কৰিব পাৰোঁ গতিকে কামটো মই আগবাঢ়োঁ, আৰু যিখিনি নোৱাৰোঁ মই শিকি ল'ব পৰাকৈ মোৰ সেই বিনয় ভাৱটো থাকিব লাগিব। আৰু তুমি তেনেদৰে খুব সুন্দৰকৈ আগবাঢ়িছা, গতিকে আমি খুব ভাল পালোঁ তোমাৰ লগত কথা পাতি। গতিকে তোমালৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, তুমি সুন্দৰ সুন্দৰ গল্প লিখি থাকা, নিজকে সাফল্যৰ শীৰ্ষলৈ লৈ যোৱা, খুব সুন্দৰকৈ অনুবাদৰ কাম কৰি যোৱা, আৰু আমি তোমাৰ পৰা যথেষ্ট আশা কৰোঁ, গীতাৰ্থ যিটো গীতাৰ্থ তোমাৰ পৰা আমি যথেষ্ট আশা কৰোঁ। গতিকে অসমীয়াৰ সুন্দৰ মনৰ সন্তান হোৱা, সাহসী সন্তান হোৱা, আৰু অসমীয়াই যাতে তোমাৰ কৰ্মৰ মাজেৰে, তোমালোকৰ দৰে সন্তানসকলৰ কৰ্মৰ মাজেৰে প্ৰাপ্তিৰ হাঁহি মাৰিব পাৰে, তাকে কামনা কৰিছোঁ। তোমাৰ সুস্বাস্থ্য কামনা কৰি আগলৈও তোমাক আমাৰ অনুষ্ঠানত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছোঁ তোমাৰ। ধন্যবাদ ধন্যবাদ ধন্যবাদ। Thank you.